নমস্কাৰ ছাৰ বাইদেউসকল সদৌ অসম কৰ্মচাৰী পৰিষদে ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে এই পত্ৰখনৰ জৰিয়তে আজি এটা অত্যন্ত সুখবৰ দিছে হয় ছাৰ বাইদেউসকল সদৌ অসম কৰ্মচাৰী পৰিষদে ঊনত্ৰিছ আঠ দুহেজাৰ চৌব্বিছ তাৰিখে এই পত্ৰখন প্ৰকাশ কৰিছে এই পত্ৰখনৰ জৰিয়তে প্ৰথমতে কৈছে প্ৰতি মাননীয় মুখ্যমন্ত্ৰী মহোদয় বিষয় মুখ্যমন্ত্ৰী লোকসেৱা আৰোগ্য যোজনা ৰিএম্বাৰ্চমেণ্ট আঁচনিখন মুখ্যমন্ত্ৰী লোকসেৱা আৰোগ্য যোজনা কেছলেছ আঁচনিলৈ উন্নীত কৰি সম্পূৰ্ণ চিকিৎসা ব্যয় বহন কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ আবেদন তাৰপিছত কৈছে মহাশয় সন্মান সহকাৰে আপোনাক জনাবলৈ পাই সুখী হৈছোঁ যে মুখ্যমন্ত্ৰী লোকসেৱা আৰোগ্য যোজনা আঁচনিখন ইতিমধ্যে কাৰ্যকৰী হৈছে আৰু কিছুসংখ্যক কৰ্মচাৰীয়ে চি জি এইচ এছৰ হাৰত ষাঠি শতাংশৰ পৰা সত্তৰ শতাংশলৈকে চিকিৎসা ব্যয় ঘূৰাই পাবলৈ সক্ষম হৈছে বুলি জানিব পৰা গৈছে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে বিগত দুই দহ দুহেজাৰ তেইছ তাৰিখে এই আঁচনিখন গ্ৰহণ কৰাৰ সময়তেই এবছৰৰ পাছত এই আঁচনিখন কেছলেছ আঁচনিলৈ উন্নীত কৰিব বুলি ঘোষণা কৰিছিল সেয়েহে পূৰ্বতে ঘোষণা কৰা অনুসৰি মুখ্যমন্ত্ৰী লোকসেৱা আৰোগ্য যোজনা ৰিম্বাৰ্চমেণ্ট আঁচনিখন মুখ্যমন্ত্ৰী লোকসেৱা আৰোগ্য যোজনা কেছলেছ আঁচনিলৈ উন্নীত কৰি সম্পূৰ্ণ চিকিৎসা ব্যয় বহন কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ অনুৰোধ জনালোঁ সভাপতি দীপেন শৰ্মা সম্পাদক প্ৰধান দিলীপ কলিতা হয় ছাৰ বাইদেউসকল ৰাজ্য চৰকাৰে ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে মুখ্যমন্ত্ৰী লোকসেৱক আৰোগ্য যোজনা নামৰ যিখন চিকিৎসা আঁচনি প্ৰৱৰ্তন কৰিছে সেই আঁচনিখন প্ৰৱৰ্তন কৰাৰ দিনতে মুখ্যমন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰি কৈছিল যে এক বছৰ পিছতে মুখ্যমন্ত্ৰী ডাঙৰীয়াই অৰ্থাৎ অসম চৰকাৰে এই আঁচনিখন সম্পূৰ্ণ কেছলেছ আঁচনিলৈ উন্নীত কৰা হ'ব অৰ্থাৎ মুখ্যমন্ত্ৰী লোকসেৱা আৰোগ্য যোজনা কেচলেছ আঁচনিলৈ উন্নীত কৰা হ'ব বুলি মুখ্যমন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰিছিল আৰু সেই কথা মতেই সদৈ অসম কৰ্মচাৰী পৰিষদে মুখ্যমন্ত্ৰী ডাঙৰীয়াক এই আঁচনিখন কেছলেছ কৰাৰ বাবে আহ্বান জনাইছে আৰু আশা কৰা হৈছে যে ৰাজ্য চৰকাৰে মুখ্যমন্ত্ৰীৰ প্ৰতিশ্ৰুতি অনুযায়ী অতি শীঘ্ৰে চৰকাৰী কৰ্মচাৰীসকলৰ বাবে মুখ্যমন্ত্ৰী লোকসেৱা আৰোগ্য যোজনা আঁচনিখন সম্পূৰ্ণ কেচলেছ ব্যৱস্থালৈ উন্নীত কৰিব গতিকে ছাৰ বৈদ্যাসকল লগৰ বন্ধুবৰ্গক এই ভিডিঅ'টো শ্বেয়াৰ কৰি আজিৰ এই সুখবৰটো জনাই দিব আৰু নতুনকৈ অহা সাৰ্বদাহসকলক অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ